হেল্ল' দোস্ত, আজি আমি সপৰিয়ালে দুৰ্গা পূজা চাই যাব যাই চাব যাই আছোঁ সপৰিয়ালে। মই আছোঁ, আমাৰ দেউতা আছে, এই মামেকে আছে, সপৰিয়ালে মিঠা ভাত দি বনাই আছে, মিঠা ভাত দি খাওঁ। বহুত ঘূৰিলোঁ, মিঠাই ল'লোঁ, সেই মিঠাই হেল্ল' দোস্ত, এতিয়া আমি মেলা ঘূৰিলোঁ, ঘূৰি পেলাই সকলোৱে এটা এটা মিঠা ভাতে খাই যাওঁ আৰু ইমান ঘূৰিবি। আমাৰ বছর চ্যানেল দুর্গা পূজা লাইটর ফিটিং কেনে লাগিছে আমাৰ প্ৰসাদ পালোঁ, প্ৰসাদ প্ৰসাদ খিচিৰি, যিমান মানুহে সিমানে খাব পায়, কোনো এনে যাব নোৱাৰে। Thank you.